Namaskar Shagotam Zonaiso Enewsne-loi eta guruttopurna khoboror hoite studiot moi Rajashree. Kailoi ahban janua hoise Bharat Bondhor aru Bharat Bondhor proti lakkhya rakhi asol hoi poribo pare jatayat byabostha bondho hoi poribo pare bibhinno anusthan protisthan. Janaiso ei muhurtote guruttopurna khobortu. Kailoi ahban janua hoise Bharat Bondhor আৰু পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈ আহ্বান জনোৱা হৈছে এই ভাৰত বন্ধৰ সংযুক্ত কিষাণ মৰচাই জনাইছে এই বন্ধৰ আহ্বান আৰু তিনিখন নতুন কৃষি আইনৰ বিৰোধিতাৰে জনোৱা হৈছে এই বন্ধ অনুষ্ঠান প্রতিষ্ঠান যাতায়াত রেলপথ সকলো বন্ধ হৈ পৰাৰ সম্ভাৱনা এটা প্ৰকট হৈ পৰিছে পুনৰ জৰে ছয় মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ সমাগত বিধানসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনৰ প্ৰেক্ষণতে এতিয়া আহ্বান জনোৱা হৈছে ভাৰত বন্ধ প্ৰাক্ষণতে এতিয়া আহ্বান জনোৱা হৈছে এই ভাৰত বন্ধ কালিলৈ আহ্বান জনোৱা হৈছে ভাৰত বন্ধ অহা কালিলৈ 6 বজাৰ পৰা পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে জনোৱা হৈছে এই বন্ধ আহ্বান আৰু সংযুক্ত কিষাণ মৰচাই জনাইছে এই আহ্বান তিনিখন নতুন কৃষি আইনৰ বিৰোধিতাৰে জনোৱা হৈছে এই বন্ধ আহ্বান আৰু অনুষ্ঠান প্ৰতিষ্ঠান যাতায়াত ৰেলপথ সকলো বন্ধ হৈ পৰাৰ সম্ভাৱনা ইতিমধ্যে প্ৰকট হৈ পৰিছে এই মুহূৰ্তত এই বাতৰিৰ সৈতে মই ৰাজশ্ৰী বিদায় লৈছো চাই থাকিব এনিউজ এনি আই অফ নৰ্থ ইষ্ট ধন্যবাদ